নলবাৰীত পুনৰ বন্য হস্তিৰ উপদ্ৰৱ দেখিবলৈ পোৱা গৈছে নিশাৰ ভাগত নলবাৰীৰ কেহেৰুৱাত দুটাকৈ পৰিয়ালৰ বাসগৃহ বন্য হস্তীয়ে তহিলং কৰা পৰিলক্ষিত হৈছে মই দেখুৱাইছোঁ পৰিয়াল দুটাৰ বাসগৃহ আৰু এইধৰণে দুটাকৈ বাসগৃহ বন্য হস্তিৰ এটা জাকেই তহিলং কৰা পৰিলক্ষিত হৈছে শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে নলবাৰী জিলাখনত বন্য হস্তিৰ যি উপদ্ৰৱ কেহেৰুৱা বৰখোপা যি অঞ্চল সেই অঞ্চলত বিগত কেইমাহমান পূৰ্বে বন্য হস্তিৰ উপদ্ৰৱ যথেষ্ট বৃদ্ধি পাইছিল তাৰপিছত বন বন বিভাগে সেই হাতীৰ জাকটো খেতি পঠিয়াবলৈ সক্ষম হৈছিল কিন্তু শেহতীয়াকৈ কেইবাদিন ধৰি পুনৰ বন্য হস্তিৰ জাক জাকটোৱে এই অঞ্চলত বিচৰণ কৰি থকা পৰিলক্ষিত হৈছে পথাৰৰ যি ধান সেই ধান অনিষ্ট কৰাৰ উপৰিও কেইবাটাও পৰিয়ালত এইধৰণে প্ৰতিটো দিনতে আচলতে তহিলং কৰা পৰিলক্ষিত হৈছে মই দৃশ্যখিনি দেখুৱাই লৈছোঁ এটা যথেষ্ট দুখ লগা দৃশ্য আৰু পৰিয়ালকেইটাৰ এই যি বাসগৃহ সেই বাসগৃহ সম্পূৰ্ণৰূপে এইধৰণে ভাঙি পেলোৱা পৰিলক্ষিত হৈছে কেৱল বাসগৃহ ভাঙি পেলোৱাই নহয় ভঁৰালৰ যি ধান সেই ধানো কিন্তু বন্য হস্তীয়ে খাই তহিলং কৰা পৰিলক্ষিত হৈছে মোৰ লগত ভুক্তভোগী পৰিয়ালকেইটাৰ লোকসকল আছে মই তেখেতসকলৰ সৈতে কিছু কথা পাতিম কাৰণ বন্য হস্তিৰ এই জাকটো ইয়াত অহা বাবে নিশাৰ ভাগত তেওঁলোক যথেষ্ট আতংকিত হৈ পৰা ভাত খাই বাগাত দি আছো বাগান দিয়াৰ পিছত বাহিৰত কিবা শব্দ শুনিলো শব্দ শুনাৰ পিছত আমি উঠি আৰম্ভ কৰাৰ লগে লগে আমাৰ ঘৰৰ বেৰা পেলাই দিছে পেলাই দিয়াত আমি দৌৰি দৰ্জা মেলি অলপ বাহিৰত গৈছোত কিমানটা হাতী আছে হাতী ছয়টামান থকা বুলি শুনিছোঁ দেখা নাই আমি ওলাই গেলো না তাৰে পিছত ঘৰ ভঙাৰ উপৰিও পাকঘৰৰ কি কি পাকঘৰৰ নষ্ট বেলেগ হোৱা নাই আছে কিন্তু এই বেৰাখিনি ভাঙি আৰু ওলাই যোৱাৰ পিছতে আমি কাষ পাজিৰা মাতি আনিলোঁ অনাৰ পিছত টিং চিং এঙগিলা বাজনা বাজো বজাত ওলাই গুচি গা বন বিভাগৰ মানুহ আহিছিল আছে আছিল কি আশ্বস্ত কৰিলে কি আপোনালোকক ক'লে এতিয়া কি কৈছে মই নাজানো ইয়াতে আমাৰ ইয়াতে ভদ্ৰাকাথে তাতে সৰি বহি ফালে কিবা আলোচনা কৰি আছে আৰু তাৰপিছত সেনে তাকে গাল আমাৰ গাঁৱলীয়াও গা গাঁৱৰ মানুহ গাল যায় তেন্তে খেদা খেদিকে থাকিল ৰাতি ঘৰত কোন কোন আছিল আমি তিনিটাই তিনিটাই আছো বোৱাৰী আৰু মই আৰু ভাই আমাৰ সৰু ল'ৰাটো আছে অঁ আমাৰ তাকে প্ৰথমেই আহিছে নিশ্চয় ভয় ভয় লাগি যাই আমিতো আমাৰ ঘৰত নোহোৱা কৰা বুলিয়ে ভাবিছিলোঁ তাৰপিছত আহি আৰ অলপমান ৰৈছো হ'লেও বাকী ৰৈছে তাৰমানে সম্পূৰ্ণ শেষ হৈ যোৱা নাই ঘৰ সম্পূৰ্ণ শেষ হোৱা নাই অ নিশ্চয়কৈ মই দেখুৱাইছো এই যিটো পৰিয়াল এই পৰিয়ালটোৰ যি পাকঘৰ বা যি তেওঁলোকৰ শুৱনি কথা সেই শুৱনি কথা বিনষ্ট কৰা পৰিলক্ষিত হৈছে হাতীৰ জাকটোৱে কেৱল এই পৰিয়ালটোৱে নহয় কাষৰ যিটো পৰিয়াল সেই পৰিয়ালটোৰ যি ভঁৰালৰ ধান সেই ধান কিন্তু হাতীয়ে খোৱা পৰিলক্ষিত হৈছে মোৰ লগত অকণমান এই পৰিয়ালটোৰ লোকসকল আছে অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ আপোনালোকক কি কি নষ্ট কৰি আমাৰ এই ধান খাচী আপোনাৰ ভঁৰালৰ ঘৰ ভাঙিছে পাকঘৰ আৰু আপোনালোকৰ পাকঘৰ পাকঘৰ ভাঙিছে এইটো আৰু ভঁৰালৰে সেই ভাষা ভাঙি পেলাই ধান অলপ খাচী ধান কিমান মান খাইছে ধান এতিয়া খাচীতে গম কিমান খাচী গম পোৱা নাই এতিয়া গম পাম তাৰমানে আমি চ নাই নে গা চুঠুৱা কলে উঠোৱা নাই এতিয়া কিমান খাচী আমি এতিয়া গম পাম আৰু অঁ নিশ্চয়কৈ অকণমান মই আপোনাৰ লগত কথা পাতিম আপুনি এই অঞ্চলৰে হয় এই অঞ্চলৰে কি ক'ব বন্য শস্ত্ৰীৰ এই জাকটো এই অঞ্চললৈ এই চুবুৰীটোলৈ কাইলৈ কালি প্ৰথমবাৰৰ বাবে আহিল নে আগতেও আহিছিল কালি প্ৰথমবাৰ বুলি নহয় আজি ধৰক যোৱা বছৰৰ পৰা এনেকুৱা উৎপাত চলি আছে আগতে আপোনাৰ এই ফৰেষ্ট ডিপাৰ্টমেণ্টে হাতী খেদিছে কিন্তু হাতী খেদি যে অলপ জেগা খেদি পেলাইতো নহ'ব ইয়াতে পথাৰত খেতি আছে ধানে আপোনাৰ ধানবিলাক খাই ফুৰিছে গতিকে চৰকাৰে ইয়াত পদক্ষেপ যদি নলয় এই ৰাইজ কেনেকৈ থাকিব গতিকে ৰাইজ চৰকাৰী পদক্ষেপ লৈ ফৰেষ্ট যুৱ মন্ত্ৰীৰ লগত তেওঁলোকে অন্ততঃ ভূটানৰ সীমান্তক লৈ থৈ আহিব লাগিব তেতিয়াহে আমাৰ ৰাজখিনিৰ বছৰ পৰা দুবছৰ পূৰ্বেতো হাতীৰ ইয়াত উপদ্ৰৱ নাছিল আছিল আছিল এই ইয়াতে নাছিল ইয়াতে নাছিল এতিয়া হাতীৰ নতুন নতুন অঞ্চললৈ হাতীৰ উপদ্ৰৱ এতিয়া ইয়াতে হৈছে কিহৰা গৈছে খানাজান গৈছে এই অঞ্চলটোত তাৰমানে উপদ্ৰৱ কৰি থাকে কিমান বছৰৰ পৰাই যোৱা বছৰৰ পৰা হৈছে যোৱা বছৰৰ পৰা বেছি যোৱা বছৰৰ পৰা বেছি হৈছে কিন্তু ইয়াত সোমোৱা নাছিল ইয়াত যোৱাকালি প্ৰথম হৈছিল চৰকাৰক কি আহ্বান জনাব চৰকাৰক আহ্বান জনাম যে তেওঁলোকে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ জৰিয়তে আজি তাত সহযোগ কৰিব তেওঁলোকে একাধিক ক্ৰমে দূৰত হাতী পঠাব লাগে হাতীবিলাক খেতি নিশ্চয়কৈ বাসগৃহ ভাঙি পেলোৱাৰ উপৰিও মই দেখুৱাইছোঁ ইয়াৰ যি কলৰ যি তেওঁলোকৰ খেতি সেই কলৰ খেতিও বিনষ্ট কৰা পৰিলক্ষিত হৈছে এইধৰণে কলগছসমূহ খাই আচলতে তহিলং কৰা পৰিলক্ষিত হৈছে আৰু এই যিটো অঞ্চল কেহেৰুৱা অঞ্চলৰ দুটাকৈ পৰিয়ালক কালি নিশা বন্য শাস্ত্ৰীৰ জাকটোৱে উপদ্ৰৱ চলোৱা পৰিলক্ষিত হ'ল অকণমানো মই কথা পাতিম কিন্তু ইয়াত যিটো কৈছোঁ যে এটা ধানৰ যি ভঁৰাল সেই ভঁৰালৰ ধান খোৱাও পৰিলক্ষিত হৈছে বন্য শাস্তিৰ জাকটোৱে আৰু ইতিমধ্যে আমি সেই কথা উল্লেখ কৰিছোঁ যে কেইবাহমান কেইবামাহমান পূৰ্বেই বন্য শ্ৰীৰ এই জ জ জ জাকটোক নলবাৰীৰ যি বন বিভাগ সেই বন বিভাগে খেদি পঠিয়াবলৈ সক্ষম হৈছিল কিন্তু পুনৰ শেহতীয়াকৈ কেইবাটাও দিন ধৰি পুনৰ এই অঞ্চলত বন্য শ্ৰীৰ জাকটোৱে বিচৰণ কৰি থকা পৰিলক্ষিত হৈছে কিন্তু এই ক্ষেত্ৰত বন বিভাগে যি তৎপৰতাৰে হাতীকেইটা খেদি পঠিয়াব লাগিছিল সেইধৰণে তেওঁলোকে তৎপৰতা নোলোৱা বুলি ইতিমধ্যে কৈছে বা ইয়াত মই দেখুৱাইছোঁ এইধৰণে আচলতে বন্য শ্ৰীৰ জাকটো এই স্থানেই পাৰ হৈ গৈছিল আৰু এইধৰণে ঘৰৰ যি বেৰ বা তিনপাটসমূহ সকলো বিনষ্ট কৰি যোৱা পৰিলক্ষিত হৈছে আৰু এইধৰণে এটা যি ভঁৰাল ঘৰ সেই ভঁৰাল ঘৰৰ যি ধাৰ ধান সেই ধানো কিন্তু হাতীয়ে খোৱা পৰিলক্ষিত হৈছে হাতীৰ যি গছক সেই গছকৰ যিসমূহ চিহ্ন সেই চিহ্ন কিন্তু এতিয়াও ইয়াত লাগি আছে আৰু এই যিটো ভঁৰাল এই ভঁৰালটোৰ কিন্তু ধানো কিন্তু হাতীয়ে খোৱা পৰিলক্ষিত হৈছে কিন্তু এইধৰণে আচলতে নিশাৰ ভাগত দুটাকৈ পৰিয়ালৰ যি বাসগৃহ বা এই যি ধানৰ ভঁৰাল এই ভঁৰাল বিনষ্ট কৰা পৰিলক্ষিত হৈছে মই আৰু কিছু সম্ভৱ হ'লে কথা পতাৰ চেষ্টা কৰিম যিহেতু ইয়াত স্থানীয় ৰাইজসকল আছে বা এই অঞ্চলবাসী ওলাই আহিছে আৰু বন্য শস্তিৰ যি আতংক সেই আতংকত তেওঁলোক আতংকিত হৈ আছে কাৰণ পুনৰ বন্য শ্ৰীৰ জাকটোৱে এই অঞ্চলত প্ৰৱেশ কৰিব পাৰে নিশাৰ ভাগত আৰু যাৰ বাবে তেওঁলোক চিন্তিত হৈ পৰিছে অকণমান দাদা আপোনাৰ লগত কথা পাতিম কি ক'ব বিচাৰিব নিশাৰ ভাগত বন্যশাস্তি আহিল দুটা পৰিয়ালৰ বাসগৃহ ধ্বংস কৰিলে পুনৰ যেন আহিব তাক কিন্তু নুই কৰিব নোৱাৰি হাতী কিন্তু সমীপতে আছে মানে আৰু আহিব পাৰে হাতীকেইটা ধৰক নদীবাৰত এতিয়াও আছেই মোটামুটি গতিকে হাতীকেইটা খেদাৰ ব্যৱস্থা কৰিব লাগে চৰকাৰক আমি আহ্বান জনাইছোঁ যাতে হাতীকেইটাই ইয়াৰ পৰাই দূৰত খেদে আগতেও একবাৰ খেদছিল কিন্তু ফলপ্ৰসূ নহ'ল যাৰ কাৰণে আজি তাৰমানে আৰু এতিয়া হাতীকেইটা গোটাই আছিল গতিকে আমি অনুৰোধ জনাওঁ যে যাতে হাতীকেইটা খেদাৰ ব্যৱস্থা কৰে অলপ দূৰত গ'লে যাতে খেদে নিশ্চয়কৈ আৰু এইধৰণে দেখিবলৈ পোৱা গৈছে নলবাৰী কেহৰুৱাত যি বন্য শাস্ত্ৰীৰ উপদ্ৰৱ সেই উপদ্ৰৱৰ বাবে এতিয়া ৰাইজে দুশ্চিন্তা সময় পাৰ কৰিবলগীয়া হৈছে আৰু ৰাইজে অনুৰোধ জনাইছে যে বন্য শস্তিকেইটা খেদি পঠিওৱাৰ ক্ষেত্ৰত বন বিভাগে যাতে কোনো ধৰণৰ উচিত ব্যৱস্থা গ্ৰহণ কৰে কাৰণ কিছু খেদি পঠিয়াৰ পিছত কিন্তু পুনৰবাৰ এই স্থানলৈ যে হাতীকেইটা নাহিব সেই কথা কৈ দিব নোৱাৰে কাৰণ পূৰ্বতেও এইধৰণে বন বিভাগে যি তৎপৰতা হাতীকেইটা খেদি পঠিয়াইছিল তাৰপিছত কিন্তু পুনৰ আচলতে জনাঞ্চললৈ বন্য শস্তীয়ে ঢাপলি মেলা পৰিলক্ষিত হৈছিল আৰু আজি আমি এইধৰণে দেখুৱাইছোঁ যে নলবাৰী কেহৰুৱা যি অঞ্চল কেহৰুৱা অঞ্চলত দুটাকৈ পৰিয়ালৰ বাসগৃহ অধৰণে বন্য হস্তিয়ে তহিলং কৰা পৰিলক্ষিত হৈছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ